উলিয়াই দিছে। আশা কৰিছো কোনোবা এদিন তুমি মুখো সজাবা বুলি। মেকআপটো ভাল লাগিছে কাৰণে অবভিয়াসলি বন্দিতাক মাতিছো মই। ঠিকে আজি হে গাইজ গুড ইভিনিং বন্দিতাৰ নতুন এটা ভিডিঅ'লৈ আপোনালোক সকলোকে পুনৰবাৰ স্বাগতম জনাইছো। ভিডিঅ'টো হঠাৎ ষ্টাৰ্ট কৰিবলগীয়া হ'ল কিয়নো অলপ আগতে মোলৈ এটা ফোন আহিল আৰু মই যাব লাগে পুষ্কৰা সৰোবৰ ডিব্ৰুগড় যিখন আছে হোটেল তালৈ। আমাৰ অসমীয়া চিনেমা জগতৰ বহুতো নেতা অভিনেতা আহি আছে আৰু মানে একদম ইনষ্টেণ্ট ফোন আহিলে যে বন্দিতা তুমি আহা, মই কাৰ বাবে যাম, কি কথা কি বতৰা, তাতে গৈ দেখুৱাই আছো। যিহেতু মই এক্সাইটেড হৈ আছো কিয়নো তাতে লগ পাম মই বহুতো মোৰ খুব প্ৰিয় অভিনেত্ৰী। কাক লগ পাওঁ সেইটো এতিয়া নকওঁ যিহেতু ময়ো নাজানো কোন কোন আছে। ব'লক মই ৰেডি হৈ লওঁ, যিহেতু মই ষ্টুডিঅ'ৰ পৰা আহি এনেধৰণে আছো, পটাপট ৰেডি হৈ লওঁ আৰু ব'লক তাতে গৈ লগ পাম। আহি গ'লো, পাই গ'লোহি পুষ্কৰ সৰোবৰ। তাৰপিছত চকুকেইটা একদম ব্ৰাউন ব্ৰাউন হৈ যায়, লগাই দিম নেকি এটা লগাই দিওঁ দিয়া দিম নেকি আৰু বহুত ধুনীয়া লাগিছে দেই, ভাল লাগিছে। গুৱাহাটীতে কৰিছা, কিমান দিন যায় এইটো? এইটো মই অলপ ভাল হেৰি কৰিছোঁ, এইটো মই একমাহ যায়, একমাহ যায় পুৰা ধুনীয়াকৈ। কেনেকুৱা লাগিছে ধুনধুন? মজা লাগিছে, মজা লাগিছে নেকি? ভাল লাগিছেনে? ঠিক আছে, অ'কে। লগ পাই গ'লো আমাৰ মুনমিবা, খুব মৰমৰ মুনমিবা, একদম পুৰা ৰেডি হৈ আছে প্ৰগ্ৰেমৰ কাৰণে। লগ পাই বহুত বেছি ভাল লাগিল। কিবা এটা মোৰ ফ্ৰেণ্ডক আপোনাৰ শুনাবা, বিহুৰ উইচ। নমস্কাৰ আপোনালোক সকলোকে, পলমকৈ হ'লেও ৰঙালী বিহুৰ বহুত বহুত শুভেচ্ছা জ্ঞাপন কৰিছোঁ। তেখেতে খুব ধুনীয়াকৈ আজি নন্দিনীক সজাই পুৰাই উলিয়াই দিছে। আশা কৰিছোঁ কোনোবা এদিন তুমি মোকো সজাবা বুলি আশাৰে বাট চাই ৰ'লোঁ। আশীৰ্বাদ কৰিব আমাৰ ছোৱালীজনীক, লগতে আমাকো কৰিব আৰু শ্ব'টো যাতে ভাল হয় তাৰ বাবে শুভেচ্ছা জনাইছোঁ। আৰু বহুত বেছি ভাল লাগিল, মুনমিবা বহুত ফ্ৰেণ্ডলি হয় একদম, মানে প্ৰথম লগ পাওঁতে এনেকুৱা লাগিছে যেন বহুত দিনৰ আগত লগ পাইছোঁ, বিৰাট ক্লোজ। থেংক ইউ বা, থেংক ইউ। গোটেই গাত চোলাত লাগি যাব, নুচুবা নুচুবা বেটা। তুমি গান নাই গোৱা, গান এটা গাই দিয়া। বহুত গা বেয়া, কাহিনী বিষম। চ' আমাৰ নন্দিনী বা একদম ৰেডি হৈ গ'ল। হেল্ল' কেনেকুৱা লাগিছে না? বিৰাট ভাল লাগিছে, মোৰতো বিৰাট ভাল লাগিছে। মেকআপটো ভাল লাগিছে কাৰণে অভিয়াছলি বন্দিতাক মাতিছোঁ মই। ঠিকে আজি এতিয়া প্ৰগ্ৰেম আছে,
time hoy gol bahut 9 ta bajila ami jao dere hola dere hoyse ar all the best thank you hey guys ekdom ejon bishesh byakti amar moromor akhim dar lob palo sir hoy apnalo namaskar namaskar phalor pra apan man shraddha apnalo kyapan korisu kibata mor youtube family ki apnar phalor pra kibata namaskar pun prathome jete amar rongali bihu aji amar team bhagot ase bihu গতিকে বন্দিতা খুব ধুনীয়াকৈ মেকআপ কৰি দিছে আমাৰ নেন্দিদি আৰু তেখেতৰ ব্লগবিলাক চাই থাকোঁ গতিকে মই আশা কৰোঁ অসমৰ ৰাইজে বন্দিতা খুব বেছি মৰম দিয়ক যাতে আগলৈ খুব ভাল ভাল মেকআপ কৰি আপোনালোকৰ মঞ্চলৈ আহে আৰু আপোনালোকে যদি কণ্টেক্ট কৰিব বিচাৰিছে বন্দিতাৰ নম্বৰটো দিবই চাগে ইউটিউবত তাতে কণ্টেক্ট কৰি আপোনালোকে আহিব পাৰে তাইলৈ থেংক ইউ ছাৰ আপুনি ইমান ব্যস্ততাৰ মাজত মোক এইকণ সময় দিলে বহুত বহুত ধন্যবাদ থেংক ইউ ছ' মাচ থেংক ইউ এইজনী আমাৰ ইমন বা একদম ৰেডি বিউটিফুল লাগিছে আৰু তাই একদম নিজৰ মেকআপ বেছি কৰিছে মই নিজে সাজিছোঁ ডান্সৰ মেকআপ মই প্ৰায়ে কৰোঁ কাৰণ সৰুৰ পৰা অভ্যাস কৰাৰ থেংক ইউ স্কুলৰ দিনৰ পৰা আচলতে নাচৰ মেকআপ নিজে কৰোঁ গতিকে ডান্সৰ মেকআপটো অকণ সুবিধা পাওঁ আৰু নিজে আৰু একমাত্ৰ সুবিধা কি পটাপট কৰি লওঁ ৰেডি থেংক ইউ বাকী ভালে আছে তোমাৰ ইউটিউব চেনেল ঠিক আছে থেংক ইউ বহুত উইচেছ থাকিলে থেংক ইউ আমার মরমর বা সামন্তিকা বা লগ পাই গেলো একদম ধুনিয়া বিরাট ধুনিয়া লাগিছে আর যে শো কারণে রেডি হয়েছে না বা এনে কিবা একটা কই দিয়া মোর ইউটিউব ফ্যামিলি বন্দিতা ব্লগ গতিকে আপোনালোকে চাই থাকক আৰু লগতে লাইক কমেন্ট শ্বেয়াৰ গোটেইখিনি কৰিব আৰু তোমাকো কৈছোঁ যে গোটেই ৰাইজক যাতে তুমি খুব সুন্দৰ সুন্দৰ ভাল ভাল কণ্টেণ্ট দি থাকা চ' দেন মানুহখিনিও তোমাক তোমাৰ ইউটিউব চেনেলটো চাবলৈ আগ্ৰহী হয় আৰু মই চিয়'ৰ যে তোমাৰ ডেফিনেটলি তুমি ভাল কামেই কৰি গৈ আছা থ্ৰু ইয়'ৰ ইউটিউব চেনেল আৰু সেইখিনিয়ে ক'ম বিশেষ একো নকওঁ থেংক ইউ বা ইমান ব্যস্ততাৰ মাজত এখন সময় দিলে থেংক ইউ অ'কে হে গাইজ আহি পালোহি ঘৰ বহুত বেছি ভাল লাগিল কি কি হ'ল নহ'ল অকণমান অকণমান আপোনালোকক দেখুৱালোঁ যিহেতু মোৰো বহুত উৎপাত হৈ আছিলে আহি পাই লগালগ গ'লোঁ আৰু সময়ো যথেষ্ট হৈ গ'ল 9টাই বাজিলে তেওঁলোকৰ শ্ব' টাইম যিসকলক লগ পালোঁ অকণমান অকণমান আপোনালোকৰ কাৰণে ভিডিঅ' কৰি আনিলোঁ লগতে মোৰ বাবে এটা মেমৰি আৰু আশীৰ্বাদ হিচাপে ইউটিউবৰ মাজতেই ৰাখি থওঁ বুলি চেষ্টা কৰিছোঁ গতিকে যদি চাই ভাল পালে লাইক কমেণ্ট শ্বেয়াৰ আৰু চেনেলটো ছাবস্ক্ৰাইব কৰি দিব এটা মিনি ব্লগ হিচাপে আপোনালোকৰ মাজলৈ আগবঢ়ালোঁ বাই বাই নতুন ভিডিঅ'ত লগ পাম।